দৰিদ্ৰতাৰ বাবে চৰমপন্থা বিদ্যালয়ৰ অস্থায়ী কৰ্মচাৰী। তেজপুৰত অপ্ৰাতিষ্ঠিত বিদ্যালয় কৰ্মচাৰীয়ে ল'লে চৰমপন্থা। বিদ্যালয় বাৰান্দাত উদ্ধাৰ চকীদাৰ নৰেন নাথৰ মৃতদেহ। আৰ্থিক দীনতাৰ কথা উল্লেখ কৰি প্ৰধান শিক্ষকলৈ লিখিছিল পত্ৰ। 1990 চনৰ পৰা অগ্নিগড় বিদ্যাপীঠত কৰ্মৰত আছিল নৰেন নাথ, আজিও প্ৰাদেশিকীকৰণ নহ'ল 1985তে স্থাপিত অগ্নিগড় বিদ্যাপীঠৰ। আন এখন বিদ্যালয়ত অস্থায়ী চকীদাৰ হিচাপে কাম কৰিছিল নাথে। বিদ্যালয়ৰ পৰা মাননি লাভ নকৰি হৈছিল হতাশ। পক্ষাঘাতত আক্ৰান্ত পত্নী, দুটি সন্তানৰ ভৱিষ্যতক লৈ দিশহাৰা হৈছিল নাথ। আমি দৃশ্য দেখুৱাইছোঁ এই মুহূৰ্তত। দৰিদ্ৰতাৰ বাবে চৰমপন্থা লৈছে বিদ্যালয়ৰ অস্থায়ী কৰ্মচাৰীয়ে। তেজপুৰত সংঘটিত হৈছে এই ঘটনা। অপ্ৰাদেশীকৃত বিদ্যালয়ৰ কৰ্মচাৰীয়ে ল'লে চৰমপন্থা। বিদ্যালয় বাৰান্দাতে উদ্ধাৰ চকীদাৰ নৰেন নাথৰ মৃতদেহ। আৰ্থিক দীনতাৰ কথা উল্লেখ কৰিয়ে প্ৰধান শিক্ষকলৈ এখন পত্ৰ লিখিছিল। সেই পত্ৰখন ইতিমধ্যে উদ্ধাৰ কৰা হৈছে। আমি দেখুৱাইছোঁ সেই পত্ৰখন আপোনালোকক। 1990 চনৰ পৰা অগ্নিগড় বিদ্যাপীঠত কৰ্মৰত হৈ আছিল নৰেন নাথ নামৰ এই চকীদাৰগৰাকী। আৰু আজিও প্ৰাদেশিকীকৰণ নহ'ল 1985তে স্থাপিত অগ্নিগড় সেই বিদ্যাপীঠৰ। আন এখন বিদ্যালয়ত অস্থায়ী চকীদাৰ হিচাপে কাম আৰম্ভ কৰিছিল নাথে। আৰু বিদ্যালয়ৰ পৰা কোনো ধৰণৰ মাননি লাভ নকৰি তেওঁ হতাশাত ভুগিছিল, পক্ষাঘাতত আক্ৰান্ত হৈছিল। পত্নী আৰু দুটি সন্তানৰ ভৱিষ্যতক লৈ দিশহাৰা হৈ পৰিছিল নাথ। তাৰ পাছতেই চৰম সিদ্ধান্ত গ্ৰহণ কৰিছে। পেৰালিছ হোৱা বাইদেউ এতিয়া কিমান দিনে হ'ল? ছাৰহঁতে পইচা নিদিয়ে ভিনদেউক। ভিনদেউ এতিয়া বেমাৰ হ'ল, আজি এমাহ হ'ল বাইদেউ টেবলেট চেবলেট একো খাব পৰা নাই। ভিনদেউক সেইডোখৰতে হেড ছাৰক পইচা খুজিছিলে। হেড ছাৰ চাগৈ কিবা কিবি ক'লে, সেইকাৰণে চিঠিখন লিখিলে চাগৈ ভিনদেউৱে, সেইকাৰণে মৰিব লগা হ'ল। ল'ৰা ছোৱালী হাল কি হ'ব এতিয়া? স্কুলখন ভেনচাৰ, এতিয়া ভিনদেউটো এতিয়া কাম এতিয়া মৰিয়ে গ'ল। যদি ইয়াৰ পৰা হয় বাইদেউ অসুখীয়া, ইয়াৰ পৰা যদি উঠাই দিয়ে এইখন কিতা কি কলি যাব, কি কৰিব? ভিনদেউ ক'তো ঘৰ দুৱাৰ নাই, কালি বহুত লাজ পাইছে। এতিয়া চিঠিত লিখিছে ভিনদেউৱে, মই কালি বহুত লাজ পাইছোঁ। কি লাজ পালে এতিয়া সেইটো কথা ভিনদেউ নিলিখিলে? ঘটনাটো মানে দেউতা পইচা পাতিৰ অভাৱতেই এইটো কাম কৰিছে। মানে এই অগ্নিগড় বিদ্যাপীঠ আৰু দণ্ডনাথ স্মৃতি প্ৰাথমিক বিদ্যালয় দুয়োখনতে কাম কৰিছিলে। তাৰপিছত তেওঁলোকে মানে ৰেগুলাৰ পইচাটো দিয়া নাছিলে, মাহে মাহে পইচাটো নিদিয়ে, মাহে মাহে নিদিয়ে, খুজি আৰু পোৱা পইচাটো খুজি খুজিয়ে ল'ব লাগে। আৰু 2020 চনৰ পৰা, মানে 2020 চনত মাৰ প্ৰেচাৰ ষ্ট্ৰক হৈছিলে। মানে দেউ মায়ে মানে সেইখনত বহুত আগৰ পৰা চনটো পাহৰিছোঁ, মানে আগৰ পৰাই কৰি আছিলে। তাৰপিছত 2020 চনত মাৰ প্ৰেচাৰ ষ্ট্ৰক হ'ল। ষ্ট্ৰক হোৱাৰ পাছত মায়ে সেইখনৰ পৰা নোৱাৰিলে, পেৰেলাইজ হৈ গ'ল। তাৰপিছত দেউতাই সেইখন চোৱা চিতা কৰিলে 2020 চনৰ পৰা। তাৰপাছৰ পৰা 2020 চনৰ পৰা গ'লে ৰেগুলাৰ পইচা নিদিয়ে, 500 টকা দিব বা কেতিয়াবা সেইটো থাকি যায় 1000 টকা দিব, তেনেকৈ পইচা পোৱা সোমোৱা নাই, কিবা নাই, গাৰ্জেনে পইচা দিয়া নাই, তেনেকুৱা আৰু প্ৰব্লেম দেখুৱায়। সেয়াই আৰু অভাৱত তেনেকৈ গুচি গ'ল। আৰু তেওঁ চিঠি এখনো লিখি থৈ গৈছে। তেওঁ কৈছিলে যে কিবা লাজ পালোঁ বুলি কৈছে, মানে চিঠিখনত লিখা আছে, চিঠিখনত লিখা আছে যে কিবা আজি ছাৰ মই লাজ পালোঁ কিবা। হয়তো তেওঁলোকৰ কিবা কথা পাতিছিল চাগে হেড ছাৰ বিজিত কলিতা ছাৰ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।